কি খবর আপনার? ভাল নে? আশা করি সকলরে ভালেই হোক, সকলে সুত থাকা, খান্দি থাকা, সুস্থ থাকা, তাই সদায় কামনা করছো। লগতে মোটো ভালে, অবভিয়াসলি মোর ভালেই হব আর দেখা পাইছে একদম। আকো আজি রেডি মেলি হয়ে আছো, তো আকো একটা নতুন ভিডিও লই পেলাই মো চ্যানেলত সকলকে ওয়েলকাম করছো। তো বলক ভিডিওটা আরম্ভ করো। বহুদিন আকো ভিডিও সিডিও দিব পৰা নাই, কারণ মো গাটো ইমানটা ভাল নাছিল, গাটো বেয়া আছিল, লগতে মো মোবাইলটো অকন প্রবলেম এটা দি আছিলে। তো সেইকাৰণে মই বহুদিন ভিডিও সিডিও দিব পৰা নাই। আকো বহুত দীঘলিয়া বিরতির পিছত, বহুত দীঘলিয়া নহয় সাগে 10-12 দিন 15 দিন কিবা এটা হয়েছে, বহুত দীঘলিয়া এটা দিনের পিছত আকো ভিডিওটা লৈ পেলাই আপনার কাছে আহিছো। তো সেইকাৰণে ভিডিওটি সকলকে চাই থাকিব। আর মেইন কথাটো হৈছে কি, মই মানে ভাবি থাকোঁতে যে আজি কি কন্টেন্ট লৈ পেলাই ভিডিও বনাম, কেনেকে কি বনাম, তো সেই ভাবি থাকোঁতেই মোৰ যায়, সেইকাৰণে সেনেকৈ মোৰ ভিডিও কৰা নহয়ে। তো আজি ভিডিওটোক লৈ পেলাই বহুত বেছি এক্সাইটেড হৈ আছো, কিয়নো লাহে লাহে কৈ থাকিম মানে কি গম পাবই মই কমে এতিয়া। ন মই ওলাই মানে একদম পুৰা ৰেডি ৰখি আছো আমাৰ সেই ইজনীৰ কাৰণে, হয় নে জলদিয়া? তো কৈ থাকিম, চাই থাকিম ভিডিওটো সেইবিলাকে। আমি ওলালো যাত্রা আৰু আছে বাইদেউ সকলৰ বেলেগকে চিনাকি কৈ দিয়া দরকার নাই, দেখিয়ে আছে আগৰ ভিডিওটো। তো যাত্রা মানে বেছি দূৰলৈকে নহয়, আমাৰ সেই গাঁৱৰ ফিল্ডখনলৈকে, কিয়নো আমাৰ গাঁৱত পাতিছে খেল বুলি নহয়, মেইনলি খেল আছে ৰাতিলে, আৰু দিনটো কিবা কিবি প্ৰগ্ৰেম চগ্ৰেম হৈ থাকিব, আৰ্ট কম্পিটিশ্যন, কুইজ কম্পিটিশ্যন, তাৰপিছত সাংস্কৃতিক অনুষ্ঠান এটাও ৰাখিছে বহুত ধুনীয়া এজ ইউজুৱেল। মোৰ সদায় মানে কি ভিডিঅ'ত আহিবই মাজে মাজে কুকুৰাৰ মাত, তেনেকৈ আমি গাঁৱৰ মানুহ গাঁৱত থাকোঁ, সেইখিনি কথা নৰ্মেল আৰু। তো আৰু এটা কথা মই কৈ দিছোঁ, যদি মোৰ ভাল লাগে মই ভিডিঅ' বনাওঁ, মই আপলোড কৰোঁ, পোষ্ট কৰোঁ, মোক যিখিনিয়ে ভাল পায় ভিডিঅ'খিনি চাই, যিখিনিয়ে বেয়া পায় নাচায়, বা যোনখিনিয়ে মোক বেয়া পায় বা ভিডিঅ' চাব নিবিচাৰে, সেইখিনিলৈকে মোৰ কথাটো। স্কিপৰ অপশ্যন এটা আছে, যদি ভিডিঅ'টো চাব নিবিচাৰে স্কিপ কৰিব। তো সেইকাৰণে কমেণ্ট বক্সটোত বেয়া বেয়া কমেণ্ট দি পেলাই লেতেৰা নকৰিব। আৰু মোৰ কি হৈছে, মই নামটো মই মেনশ্যন নকৰোঁ, কোনোবা এজনে মোৰ ফেচবুকত গৈ পেলাই মোৰ ফটো হওক বা বেলেগ কিবা মই ভিডিঅ' পোষ্ট কৰিলে হওক, তাত গৈ পেলাই কমেণ্ট কৰে যে গাঁওখনৰ নেটৱৰ্ক নাপায়, ইমান এখন ভিতৰৰ গাঁৱৰ পৰা এইবিলাক মানে এইটো সিটো মানে ঢেৰ আৰু, ইমান কৈ নাথাকোঁ। তো সেয়া যদি ভিডিঅ'টো চাব নিবিচাৰে স্কিপ কৰিব, কাৰণ যিহেতুকে স্কিপৰ অপশ্যনটো আছেই, আৰু সেইখিনি নৰ্মেল। সঁচাকৈ আমাৰ গাঁওখন বেকৱাৰ্ড জেগাত থাকোঁ, ভিতৰত থাকোঁ, নেটৱৰ্ক নোপোৱাটো বহুত বেছি ডাঙৰ কথা নহয়। তো সেইটোক লৈ পেলাই ফটো নিও নামাৰোঁ, মই যিখিনি মোৰ আছে মোৰ নিজৰ বা মোৰ নিজৰ গাঁওখন মই সেইখিনিকে দেখুৱাই থাকোঁ, সেইটোক লৈ পেলাই বেলেগকে এক্সট্ৰাকে একো বনোৱাৰ দৰকাৰ নাই। তো কোনোবাই যদি সেইখিনি চাব নিবিচাৰে স্কিপ কৰিব, কোনো কথা নাই, সেইবিলাক বাদ দিছোঁ আৰু ইমান এটা ভাল দিনত। তো ভাল এটা দিনত ভাল এটা পৰিৱেশত ওলাই আহিছোঁ, সেইবিলাক কথা কৈ আৰু মন বেয়া নকৰোঁ। তো ভিডিঅ'টো চাই থাকিব, লাহে লাহে চব দেখুৱাই থাকিম। গৰমৰ একদম অৱস্থাটো বেয়া, ৰ'দটো ইমানকে নাই দিয়া যদিও মানে গৰমটো ঠিক দিছে। আৰু এটা কথা দোৱা কৰিছো, বৰষুণ নালাগে, ৰ'দ দিয়ক, গৰম দিয়ক, যিমান গৰম দিয়ক কিয় হ'ব, সহ্য কৰি ল'ম, বৰষুণ দিব নালাগে। কাৰণ কি হয়, খেলখন মানে কি গোটেই যি পাতিছে গোটেই গাঁৱৰ মানে ল'ৰাখিনিয়ে নিজে কষ্ট কৰি পেলাই বাইদেউ কলেজ যায় আহি পেলাই, আমি আমাৰ আমাৰো বেলেগ আছে, আমি ভালকে লগ পাম বাৰু বাইদেউ, লগ পাম বাৰু। আৰু বেলেগ অনুষ্ঠানত কি হয়, কমিটিখনে বেলেগক দায়িত্ব দিয়ে বা কাম কৰা মানুহ অনাই পেলাই কাম কৰা মানুহ হতুৱাই কৰে, আৰু আমাৰ গাঁৱৰ খেলখন কি কৰিছে, চবখিনি ল'ৰাই নিজে হাতেৰে কষ্ট কৰি পেলাই খেলখন পাতিছে। সেইকাৰণে ৰ'দে দিয়ক, গৰমে দিয়ক, গৰম সহ্য কৰিম, কিন্তু বৰষুণ দিব নালাগে, এটলিষ্ট বৰষুণ দিলে চব গেলি যাব, ল'ৰাখিনিৰ কষ্ট অথলে যাব। সেইকাৰণে ৰ'দ দিয়ক, গৰম দিয়ক, সহ্য কৰিম, আজি বৰষুণ নালাগে, বতৰ বেয়া নালাগে। তো আৰু বক্সৰ মাত, আজি কিমান হাৰ্টৰ প্ৰব্লেমে হৈ যায় নেকি নাজানো, আৰু ইমান বক্সৰ মাত। তো লাহে লাহে চব দেখুৱাই থাকিম, ভিডিঅ'টো চাই থাকিব, আৰু গানৰ মানুহটো আহি আছে, তো চাই থাকিব ভিডিঅ'টো। আমি গাঁৱত মানে এতিয়া এনেকুৱা এটা পৰিৱেশ, যিহেতুকে আমাৰ গাঁৱত আগতে এনেকৈ খেল পাতা নাই, পাতে সৰু সুৰাকৈ খেল চেল পাতি থৈ দিয়ে, ইমান ডাঙৰকৈ খেল পতা নাই, যিহেতুকে গাঁৱত একদম পুৰা উদুলি মুদুলি এটা পৰিৱেশ, কিয়নো এনেকুৱা খেল আগত পতা নাই, বহুত বেছি ডাঙৰকৈ পাতিছে। তো সেইকাৰণে আৰু পিছফালে এইবিলাক ফ্লেগৰ নিচিনা দিছে চব ফেলে সেইফালৰলৈকে। তো গানৰ মান আহি আছে, ইমান বেছি কথা কৈ নাথাকো, খালি দেখুৱাই থাকিম, চাই থাকিব যিমানখিনি পাৰো, লাইক কৰি যাব, ভিডিঅ'টো চাই থাকিব, আৰু যদি ভিডিঅ'টো চাই ভাল পায় তেতিয়া প্লিজ এটা লাইক কৰিব, কমেণ্টত জনাব নাপাহৰিব, মই একো শুনা নাই, চব দেখুৱাই থাকিম, চাই থাকিব, আজি ভিডিঅ'টো পুৰা হুলস্থুলীয়া একদম, চাই থাকিব। কি খবৰ তোমালোকৰ? স্কুলত যে মই পঢ়াব নহা হ'লে মিছ কৰা নে নকৰা তোমালোকে কোৱা, স্কুলত যোৱা এটাকে থাকিলে নহ'ব, যি গান বাজি আছে স্কুলত আৰু অকণ মন মহিব, লাহে লাহে তোমালোকে পঢ়িবা, লাহে লাহে নহয় স্পীড পঢ়িবা, লগতো গুচি আহিবা জলদি, টাটা।
Bas, bas, bas. Aro khelor, khelor poli me poli dua pa dekho ekhe dekho aise na jana fitar phalke dekha pa pai me noarim. Hey, na kya lo dua pa dekho aise so mata hi sen na na jano dekho aise kya sir ekba video tu. Ahi palu aro logor dujoni ahai na hiyata kane rokhi asu aro ami honkale ahilu mane ki ami jage daitto rasu ami daitto bhalke palon koribo lagibo aro video kiman kini dekhabo paru na jano to hole dekhai thiki maje maje sadibo to ako dibo nai onu dia bhalke hai tu to sai thikibo Omongkan
Hello guys, kalau mau teman apa sih? Pertama kerja khusus yang paling boleh hoi gol. Ada dua nomor kerja khusus yang gue sekali rupon kora. Itu ya gue sih. Amin udah jualan ya orang kura mau kek. Ya usaha udah jadi kayak mi apa sih ya su. Tuh tak kayak aku nih kerja khusus apa rambo hobo. Hello. Hello boy, hello Iman Goro, maru kini ibu tuh itu nongol lagi karena gue sih hello. Arabeli kayak saya jam. আৰু বটৰটো এতিয়া অকমান বেয়া নিচিনা কৰিছে বৰখন আহিলে হলে ৰহিটোকে দুৱা কৰি আছো বৰখন আহিলেতো জানে আৰু কৈছে যে বটলে যাব ইমান কষ্ট আৰু মৰ আজি মাতাশ্ৰীয়েনো কি বনাই আছে যে মাহিহত আহিব বাহত আহিব মাহিহত আহিব আম্মা বন্ধ কৰি দিও বাহত আহিব মাহিহত আহিব তো আম্মা পুৰা ৰন্ধা বহাত লাগি গৈছে আৰু হেতিয়াৰ পৰে আমি কি কি মাজি আমাৰ বনাইছে ৰব দেখুৱাই আছো মাতা তুমি কি বনাইছা মাতা কেমেৰা আগত নাহে মাতা এতিয়া অৱস্থা বেয়া হৈ আছে বুলি পিছত দেখাম কি বনাইছা খালি কৈ দিয়া মাংস আৰু গাজ আৰু মাছ কিবা কিবি মই দেখা পাইছিলো তো তাকে কচু মাছে কচু বনাইছা কচু লগত মাছ কোন কোন ভাত বনাই বিলাক কিনো কচু লগত মাছ পুরা চৌকাত সিজি আছে তো এইবিলাকে আৰু বনাই মেলি হৈছে তৰকাৰি চৰকাৰি বনাই আছে আমাৰ বট নিদিলে গৰমটো ঠিক চাই দিছে তো তাকে আমি অকণমান ঠাণ্ডা চেনে খাই লওঁ নেকি চিয়ার্স হেল্ল' আমাৰ টিকলি শুই আছে টিকলি মা গল টিক টিক এৰি থৈ পেলাই অলৰেডি আমাৰ বহুত দেৰি হ'ল হেল্ল' গাইজ আমি আকৌ গৈ আছোঁ এতিয়া ফিল্ডত কাৰণ এই সাংস্কৃতিক সেইটো অনুষ্ঠানটো মানে এতিয়াই আৰম্ভ হ'ব আৰু ইহঁতৰ দুজনীক মই ধুনীয়াকৈ খেলা চলাপ যিখিনি বাৰু নাচ চাচ শিকাইছোঁ ইহঁতে নাচিব যাব তো তাকে হেৰি কৰাই মেলি ওলাইছোঁ আৰু মই আকৌ আহি পেলাই মই আকৌ আহি পেলাই ইহঁতৰ নাচটো চাবৰ কাৰণে মই এনেকৈ আহি গৈছোঁ আৰু মই ঘৰত আহি পেলাই আকৌ ওলাই মেলি মই নিজে যাবলৈ মাহতে মোৰ গৰম হৈ আছে কবচোন কমেণ্টত কেনেকুৱা নাছিলে আৰু এতিয়া মই আহি জল্দা জল্দি পাঁচটা বাজিলে ছটা বজাত যাব লাগে এক ঘণ্টা জল্দা জল্দি ওলাই মেলি ৰেডি হৈ পেলাই যাওঁ আৰু আৰু মই এনেকৈ এংগা মংগা দেখাই পেলাই আপোনালোকক বৰ নকৰোঁ আৰু ইয়াৰ পিছততো মই কিমান বিজি হৈ যাম ফোনটো বেলেগ হাতত দি পেলাই নাজানো মই দেখাব পাৰোঁ নে নোৱাৰোঁ ভিডিঅ' ভালকৈ আৰু হ'লেও মই চেষ্টা কৰিম চাই থাকিব আপোনালোকে আৰু এতিয়া মই আৰু দেখাই পেলাই বৰ নকৰোঁ মই জল্দা জল্দি ওলাওঁ তাৰপিছত লগ পাম আজি এটা মেজিক দেখাওঁ চিটকি বজাম ওলোৱা হৈ যাব চাব ওৱান টু থ্ৰী হয় গো এক ছেকেণ্ডত ৰেডি মই একদম ওলাই মেলি একদম ডাইৰেক্ট খেলত আহি পাইছোঁ মোৰ মেজিকটো মানে এনেকুৱা ডাইৰেক্ট আবেলিৰ পৰা ৰাতি কৰি দিছে খেল আহি পাইছোঁ তো ৰাতিৰ পৰিৱেশটো অকণমান এনেকুৱা ইহঁতো আছে বাৰু মোৰ লগত ৰন্ধাৰ মই এতিয়াৰ পৰা কিমানখিনি দেখাব পাৰিম নাজানো কাৰণ যিহেতুকে দায়িত্বত আছোঁ ভালকৈ ৰেডি হৈছোঁ আৰু ভালকৈ চব দায়িত্ব পালন কৰিবও লাগিব কথা দিছে ধুনীয়া থাকি ভাল লাগিব মুগাৰ যদিও পিন্ধিছোঁ কাৰণ গৰম নালাগিব তাকে বাকীখিনি দেখুৱাই আছোঁ কাৰি কৰিবি যেতিয়া দেখিব লাগে সুন্দৰী ছোৱালীবিলাক সুন্দৰী নম্বৰ ওৱান বাকী এইবিলাক হাইটো বৰ ভালকৈ বাকী এইবিলাক চব ফটো ছেশ্যনত বিজি লাহে লাহে চবকে লগ পাই থাকি হাই নেচি হাই এটা কৈ দিয়া ভালকৈ তো তাকে আৰু আমাৰ কাকা নাচা ল'ৰা কোৱা কিবা এটা কিন্তু বিজি সি কমিটিত আছে যিহেতুকে আৰু পূৰা কিন্তু ভালে ভালে গ'ল তাকে দেখুৱাই থাকিম গৰম যদিও মানে এতিয়া ভাল লাগিছে বতাহ বৰষুণ নিদিলে হ'ল আৰু খালি সেইটোৱে ওলাই মেলি আমি পুৰা ৰেডি পুৰা ধমকা মানে পুৰা জচত আছো আৰু খালি ভিডিঅ'টো চাই থাকিব সুন্দৰীসকলক ধুনীয়াকে এগৰাকী এগৰাকীকৈ দেখুৱাই দিছো ইমান ধুনীয়াকৈ সাজি কাজি একদম ইমান ধুনীয়া ধুনীয়াকে ষ্টাইল কৰি আহিছে আমাৰ সুন্দৰী ছোৱালীকেইজনে এজনী এজনীকে ভালকৈ দেখুৱাই দিছে ৰ'ব আৰু পিছফালে আমাৰ জখলা
Telepon kekor loko-loko bahiro dekhilu hua dua ta poribesh dekhitu bujhiye paise jontu bostu gaobake at least ajir din tu karone bisara nasilo ajir din tu karone aha karon asilo iman netekha jonor so duao korisilo kintu obeshot hetue ghotilge lahelahe borokhon arambho aro tar bisor poribesh enekua Bagaimana ini? Saya nunggu lagi. Bagi, ini Laura saya nunggu lagi.
Rajib berada bosan sehera ya, na kelinga khat khai cuma pani, amar abosta ini kue, buk lagi sih bohur, sih buk lagi khat, amaru, Bas arambo hoi gol borokhon pura jurot jikhini baki asi lekhini aro hekh thuinili aro sob manobror iman akhat sasa pani poril aro lorabror iman besi kostot sob pani poril hekh 2000 years later hello everyone last mane ki kom pale ekhini leke aro jodi sai ase ki karon ki hol aji ase next day kali borokhone pura dhule আধাটিয়ে খেল বন্ধ খেল ভালকে স্টার্ট হবে না পালে দুইখন খেল হতে হ্যাঁ হল আর লাগে মানে ভাগ্য মানে কি না জানো আর ইমান কষ্ট করে কথা হেরি কইছিল কামখিনি কইছিল তো আজি আকো এটি এনেকে উলাইছো আবেলি মানে লাইছা গিয়া করে ডিসিডি হই পলাই যাম তো হে আর টিটি পুরি কালি বখন খাই খাই হতে আইছিল বেসেরি বেসেরি হ সম বলি আইছিল খেলৰ দিয়া গটিও খেলৰ আমাৰ উটুৱা বৰখনে আধা উটুৱালে এতিয়া সাকে 12 মান বাজিছে ওপৰৰ খেল আদি পৰ 10 মান বজাৰ পৰা ষ্টাৰ্ট হল আমি এতিয়া আইছো আৰু বাকি উলাই মেলি খাই বৈ খেল চলি আছে আৰু আমি এতিয়া আহি পাইছো আৰু উলাহালে দেখুৱাই থাকি মাজিৰ দিনটো কি কি হৈ থাকে খালি আবেলি হৈছিল আবেলি পৰা ষ্টাৰ্ট হৈছিল ভালে হৈছিল দিনটো ইমান ৰদ চৰ নাপালো আৰু ৰাতি আৰু ঠাণ্ডা এটো হিটেড ফৰ ৰদ ৰদত খেল হ'ব তাৰকে আমি চাই দেখো আৰু দুটাই আমি ৰ নীতি গ 10 নম্বৰ 14 6 নম্বৰ 14 মেন অফ দা ম্যাচ আইয়ুব খান সেই বই বই যা এনেকৈ লাহে লাহে খেলখন শেষ খেলখন সোনকালে শেষ হ'ল সন্ধিয়া 8টামান বজাতে যিহেতুকে দিনৰ 10টামান বজাৰ পৰা হৈ আছিলে সেইকাৰণে সোনকালে শেষ হৈ গ'ল খেলখন তো যিখিনি ভাবি আছিলোঁ ভাল লাগিব মানে যিমানখিনি এক্সাইটেড হৈ আছিলোঁ সেয়া অকণমানো নহ'ল চব উল্টা পুল্টা হৈ গ'ল মোৰতো এনেকুৱা হয় বাৰু নাজানো কিয় বাৰু তো বাকি আজি ভিডিওটো ইমানে আছিলে কেনেকুৱা পালে কমেন্টত জনাব আৰু যদি এতিয়ালৈকে চাই আছে প্লিজ লাইক নকৰকে নাযাব কমেণ্টত নিশ্চয় জনাব আৰু যিসকলে এতিয়া ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব সবৰে ভাল লগতে মোৰ আজিলৈ